Idam Bhunaya Sabite Vistave Visadu Maradhu Sakke Bhuswaha Apollo Om Uddhutang Bharuna Pasam Asmadam Imimadhyam Sathaya Athavaya Aditta Vrate Tavanagasu Tavanagasu Aditya Ishyamang Sahidang Bharuna Yaudhya Apollo Om Prajapate Tat Devanang Vishwarupani Pati Pavita Bhubha Jatakamaste Juhur Sahidang Prajapate Dhyar দুখিয়া পরিয়াল আমি সমূহ রাইজে মিলি আমি ভাবিলু যে দুখিয়া পরিয়ালখিনিক আমি উদ্ধার করি সমূহ রাইজে একলগ হই দুখিয়া পরিয়ালখিনিক উদ্ধার করিব কারণে আমি সমূহ রাইজে একত্রিত হই আজি একমুঠ হই এই বিয়াখনৰ আমি আৰম্ভ কৰিছো ইমান যোৱা দৰা কইনা আছে এটা চৌধ যোৱা দৰা চৌধজন দৰা চৌধ যোৱা চৌধজনী কইনা প্ৰথমবাৰ কাৰণে প্ৰথমবাৰ কাৰণে হৈছে আমাৰ খুব ভাল লাগিছে খুব আনন্দ লাগিছে সমূহ ৰাইজ আমি একেলগ হৈ সকলো আমি উদ্ধাৰ কৰিছোঁ আকৌ নেক্সট যদি আমি কৰোঁ পিছৰ কিবা কৰে তেনেকৈ কৰি যাম আৰু আৰু পাছত পাছলৈ বহুত মানুহ বাকী আছে আমাৰ ইয়াৰ বৰমুকুটি গাঁও এই হৰি মন্দিৰত আহি আমাৰ আজি ৰাজহুৱা বিবাহত অংশগ্ৰহণ কৰি আমাক উৎসাহিত কৰাত আমি নথৈ আনন্দ পাইছোঁ আমাৰ গাঁৱৰ বহুত দুখীয়া প্ৰাণী এই দুখীয়া যুৱক যুৱতীসকলৰ ইতিমধ্যে বিবাহ সম্পূৰ্ণ হ'ল সংসাৰৰ নীতি নিয়ম কিছু থাকি গৈছিল সেই সংসাৰৰ নীতি নিয়মখিনি তেওঁলোকে টকা পইচাৰ অভাৱত এই উদ্ধাৰ হ'ব পৰা নাছিল আৰু সমাজৰ পৰা কিছু কিছু কৰ্মত তেওঁলোকে বাহিৰ হৈ থাকিবলগীয়া হয় তাকে আমি ৰাইজৰ সহযোগত আজি চৌধজন দৰা আৰু চৌধজনী কইনা আমি ৰাইজৰ আলোচনাৰ মৰ্মে তেওঁলোকক উদ্ধাৰৰ কাৰণে এই পদক্ষেপ হাতত লৈ আজি বৰ বিয়া আৰু অলপ দেৰি পাছত আমাৰ হোমযজ্ঞ আৰম্ভ হ'ব আৰু তেওঁলোকক আমি উদ্ধাৰৰ কাৰণে ৰাইজে সকলোৱে সহযোগ কৰি তেওঁলোকক উদ্ধাৰ কৰা হৈছে আৰু তেওঁলোকৰ দৰা কইনাৰ মনতো বহুত আনন্দ এনেকৈ আমাৰ উপৰি পুৰুষসকল এই কৰ্মভাগ কৰিব নোৱাৰি নিজস্ব হিচাপে বিবাহ কৰিব নোৱাৰি সংসাৰৰ নীতি নিয়ম পালন কৰিব নোৱাৰি তেওঁলোকে এই সংসাৰৰ পৰা বিদায় লৈছে আমি সেইখিনিকে চিন্তা কৰি সমূহ ৰাইজে এইবাৰ প্ৰথমবাৰৰ কাৰণে আমাৰ এই হৰি মন্দিৰতে আমি বৰদৰা বৰকইনাক উদ্ধাৰৰ কাৰণে এই কৰ্ম হাতত লৈ তেওঁলোকক উদ্ধাৰ কৰা হৈছে আৰু ইয়াতে আমাৰ বহুত আনন্দ আৰু তেওঁলোকৰ বহুত আনন্দ